মাজত যেহেতু ছয়টা দিন আছে তো সেইকাৰণে পুরো একদম তীব্র গতিত কাম চলি আছে মানে ইহঁতৰ একেলগে ছয়খন থিয়েটার এইখন বিল্ড হ'ব ওই যে নলবাৰীৰ ৰাত ও আমাৰ নলবাৰীৰ ৰাত হেল্ল' অভিযান স্বাগত আমাৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ আজি হৈছে মানে 9 তাৰিখ 9 নৱেম্বৰ আৰু জানে আপোনালোকে 15 নৱেম্বৰৰ পৰা আমাৰ ৰাস মহোৎসৱ আৰু যিহেতু মোৰ ঘৰ নলবাৰীত হয় আৰু আপোনালোকে জানে নলবাৰী ৰাস বুলি ক'লে কিমান ডাঙৰ এখন ৰাস তো বোলক আজি ৰাসৰ প্ৰস্তুতি চাবলৈ বুলি নলবাৰী টাউনৰ ফালে যাওঁ আমাৰ ঘৰৰ পৰা 7 কিলোমিটাৰ মান দূৰ জানে এয়া নলবাৰী ৰাস মহোৎসৱ বুলি ক'লে মেইন বস্তু হৈছে থিয়েটাৰ তো মানে থিয়েটাৰ এইবাৰ 10খন আছে যোৱাবাৰ 14খন আছিল এইবাৰ অকণমান কমিয়ে গ'ল তো এইবাৰো 10খন থিয়েটাৰ আছে আৰু তাৰেই মানে বেনাৰ মৰিছে ইয়াত তো মানে এইফালে ইতিহাস থিয়েটাৰ আছে তাৰমানে 23 তাৰিখৰ পৰা 27 তাৰিখলৈ ইতিহাস থিয়েটাৰ আছে এইফালে 24, 25, 26, 27 আছে সূৰ্য থিয়েটাৰ আৰু এইফালে হেঙুল থিয়েটাৰ আছে 25, 26, 27 আৰু মানে আছে আগত বেনাৰ তো ইয়াত মানে এইখনৰে মাৰিছে সেইফালে ৰাষ্ট্ৰীয়লকো আছে এই ৰাষ্ট্ৰীয়লক এইখন তো সেইখনো মানে 5 দিনৰ আছে মানে আমার নলবাৰী ৰাসত 5 দিন, 4.5 দিন, 3 দিন, 2 দিন যেনকে বা শুনি এনেকে মেণ্ডেল দিয়ে থাকে এখানে তো বাৰু যি কি নহওক আগৰ ফালে যাওঁ আৰু দেখা পাম বেনাৰ আৰু মানে থিয়েটাৰ ক'ত হয় সেই ফিল্ডটো দেখা পাম আৰু ৰাস কলাখনো দেখা পাম তো ইয়াৰ পৰা মানে থিয়েটাৰ বেনাৰ ষ্টাৰ্টেই হৈ গৈছে মানে ৰাস ৰাস লাগিয়ে গৈছে মানে আৰু এনেকৈ এতিয়া আহি পালোঁ মানে শহীদ মুকুন্দ কাকতি বাসস্থানটো মানে ইয়াত এটা বাসস্থান আছিল পুৰণি তো ইয়াত মানে এইবোৰ আছে আপোনালোকে কমেই পাব কিন্তু ৰাসত আহিলে দেখা নাপায় দিয়ক আৰু ইয়াতে মানে গোটেই মীনা বজাৰখন হ'ব এইফালে গোটেই মীনা বজাৰ মানে মীনা বজাৰৰ কামখিনি কৰি আছে এইফালে ট্ৰাক চাক গোটেই আছে মানে ইয়াতে হ'ব মীনা বজাৰ আৰু লগতে ফুটবল খেলি আছে এইখন ফিল্ড ইয়াতে মানে 3খন থিয়েটাৰ হ'ব ৰাজধানী হেঙুল আৰু কলাগুৰু থিয়েটাৰ ইয়াত থাকিব বাকীখন সেইফালৰ ফালে থাকিব মানে যিহেতু গম পায় 10খনকৈ থিয়েটাৰ আছে বাকীখন সেইফালে থাকিব বেছি এখন ফিল্ডত মানে ইয়াত থাকিব কলাগুৰু হেঙুল আৰু ৰাজধানী মানে ডেটকেইটা বেলেগ বেলেগ আছে বাট মোৰ মনত মানে ডেটকেইটা তো আপোনালোকে চাই ল'ব বাকী এইফালে মীনা বজাৰো যোগালবোৰ আনিছে ইয়াতে মানে আৰু বৰ্তমান যিহেতু সকলো চিজিল হোৱা নাই তো ইয়াতে ক'ৰবাত হাতী ক'ৰবাত এৰোপ্লেন আৰু ক'ৰবাত মানে এনেকৈ ইঞ্জিনটো এইটো তৰা তৰাৰ ইঞ্জিন হয় মানে তো এনেকৈ পৰি আছে আৰু মানে এইফালে ক'ত কি পৰি আছে হিচাপ নাই এইফালে মানে ইঞ্জিনটো আছে আৰু এইফালে তলৰ গোটেইবোৰ বস্তু আছে মানে ইয়াতে পৰি আৰু এইফালে ব্ৰেক ডেন্সৰ এই ব্ৰেক ডেন্সৰ এই হেৰিকেইখন আছে গাড়ীকেইখন আছে তো মানে ক'ত কি পৰি আছে হিচাপ নাই আৰু মাজত যিহেতু 6টা দিন আছে তো সেইকাৰণে পুৰা একদম তীব্র গতিত কাম চলি আছে মানে ইহঁতৰ পুরো একদম ক'ত কি পৰি আছে হিচাপে নাগাইছে গোটেইখিনি থু বলিয়ে গম পাম ক'ত কি হয় আৰু এইফালে চাগে লেট্ৰিন বাথৰুম হ'ব মানে চাগে নহয় দিয়ক হয়ে দিয়ক এইটো লেট্ৰিন বাথৰুম নহয় আৰু কিনো হ'ব তো এইফালে লেট্ৰিন বাথৰুমো হ'ব পাব্লিকৰ বাবে তো মানে গোটেইবোৰ সুবিধা কৰি আছে আৰু কিন্তু কেইদিনমান মানে যেতিয়া 15 তাৰিখ আহিব না তাৰপিছতে গম পোৱা যাব আৰু এইফালে এইটো হৈছে মীনা বজাৰ ছাইড মানে ইয়াতে গোটেই মীনা বজাৰখিনি হ'ব আৰু মীনা বজাৰৰ যিটো পিছপাল ছাইড পিছপাল ছাইডে আছে এইখন ফিল্ড আৰু এইখন ফিল্ডৰ নাম হৈছে গৰু পথাৰ আৰু গৰুই খাইয়ে খাই আছে সেই গৰু পথাৰত আৰু ইয়াতে হ'ব মানে ইতিহাস থিয়েটাৰ ৰাস মহোৎসৱত 5-3 দিনীয়া কাৰ্যসূচী লৈ তেনেকৈ তাৰ পৰা আহিলোঁ আৰু এইফালে মানে এইটো মানে উপৰজ্ঞা উৰণীয়া সেইটো দুটা ঠাইটো হয় আৰু ইয়াতে মানে দোকানবোৰ আছে তলত এইফালে গোটেই লাইনটো দোকানেই হ'ব মানে কি ক'ম আৰু এইফালে কিবা এটা বনায় আৰু যোৱাবাৰ ইয়াত প্ৰজ্ঞা বনাইছিল এইবাৰ বা কি বনায় নাজানো মানে ব্যস্ত চহৰৰ ব্যস্ততাৰ মাজত মানে প্ৰস্তুতি চলি আছে পুৰা একদম তীব্ৰ গতিত আৰু এনেকৈ মীনা বজাৰ ক'ত হ'ব দেখালোঁ আৰু লগতে ইতিহাস ৰাজধানী কলাগুৰু ক'ত হ'ব এই এইখন থিয়েটাৰ দেখালোঁ আপোনালোকক 4খন থিয়েটাৰ আৰু সেই 4খন থিয়েটাৰক বাদ দি বাকী যি 6খন থিয়েটাৰ থাকিল 10খনৰ তো গোটেইখন এইখন ফিল্ডত হ'ব মানে একেলগে 6খন থিয়েটাৰ এইখন বিল্ডত হ'ব মানে এইফালে ৰাজমুকুট ৰাষ্ট্ৰীয়লক তাৰপিছত এইফালে বৰদৈশিলা সূৰ্য মানে গোটেইবোৰ ইয়াত হ'ব আৰু মানে একেলগে 6খন থিয়েটাৰ এইখন ফিল্ডত হ'ব বাকী সেইফালে গৰু ফিল্ডখন আছে তাত মানে ইতিহাস আৰু বাকী সেইফালে মানে শ্বহীদ মুকুন্দ বাসস্থানৰ ফালে কলাগুৰু ৰাজধানী এইখিনি হ'ব মানে টোটেল 10খন থিয়েটাৰ আছে এইবাৰ আৰু বাকী 6খন ইয়াত বাকীখিনি অলপ মানে চাইড লাগি মানে চক এখন ফিল্ড 6খন থিয়েটাৰ এইটো অনলি নলবাৰী ৰাসতে সম্ভৱ দিয়ক এখন ফিল্ডত 6খন থিয়েটাৰ পাতা আৰু এনেকৈ ইয়াত আহিব চাগে বাণিজ্য মেলা মানে ক'ত কি প্ৰস্তুতি চলি আছে একো হিচাপ নাই চাৰিওফালে প্ৰস্তুতি আৰু এতিয়া বোলক হৰি মন্দিৰ যাব আৰু আমাৰ নলবাৰী ৰাসৰ যিটো ছেটিংছ আছে মানে ধৰি লওক ষ্টেজ হওক বা গহীতোৱাৰ ক্ষেত্ৰত হওক বা গ্ৰন্থমেলা বা বাণিজ্য মেলা খেলাৰ ক্ষেত্ৰত হওক মানে প্ৰতিবাৰ এই ছেটিংছটো চেঞ্জ হৈ থাকে যোৱাবাৰ মানে ষ্টেজখন আছিল অকণমান আগৰ ফালে আৰু ষ্টেজখন আছিল এইফালে সেইফালে ৰাস্তাৰ পৰা চাব পাৰিছিল এইবাৰ ষ্টেজখন দিছে ইয়াত আৰু ইয়াৰ পৰা আপোনালোকে চাব পাৰিব আৰু বাকী মূৰ্তিবোৰ মানে এই চাইডে থাকিব আৰু
মানে প্রতিবার আমার প্যাটার্নটো চেঞ্জ কৰি থাকে আৰু এইফালে কিবা কি বনায়ো আছে মানে মানে প্রতিবার এটা ইউনিক হৈ থাকে তো হে কাৰণে ভাল লাগে সেইবার ষ্টেজখন অকমান আগত আছিল আৰু লগতে এইফালে মানে ইটা ইয়াত দিছে ষ্টেজখন ইয়াৰ পৰা চাও এইফালে আগত ব্রিজখন যোৱাবাৰ ব্রিজৰ পৰা চাব পাৰিছিল হয় তো এইবাৰ অকমান চেঞ্জ কৰি দিছে মানে প্রতিবার চেঞ্জ কৰি থাকিলে কিবা এটা ভাল লাগে আৰু এইফালে ষ্টেজখন হ'ব মানে লাইট দিলে ভাল হ'ব ৰব পৰ হ'ব না ৰং বিৰঙৰ মেলা খেলা ভন্নাত রখে রে জিপাল নিখা ও রং বিরঙর মেলা খেলা নাত রখে রে জিপাল নিখা আর এইফালে আপনার কিবা কিবি সেটিং করি আছে মানে ইয়াতে বড়িয়া একদম মানে কিবা কাঠর ফ্রেম তো লাগাবো থাকে কত কি করে গম দাবা পিছতে গম পাম আর জি দেখি গম পালু মানে প্যাটার্ন তো চেঞ্জ মানে সম্পূর্ণ মানে পৃথিবীখন যে ঘুরনিয়া বলি কয় তো ঘুরাই দিয়া হয়েছে এইটো আছিল সেইফালে আর স্টেজখন আছিল এনেকে এবার স্টেজখন দিলে এনেকে আর এইটো আনিলে সাইডত মানে সম্পূর্ণ প্যাটার্নে চেঞ্জ করে দিয়েছে বহুত বস্তু দেখালো হয় কিন্তু এইটো হৈছে মেইন বস্তু এইটো হৈছে হৰি মন্দিৰ নলবাৰীৰ বিখ্যাত মন্দিৰ যত মানে গোটেই ৰাস পূৰ্ণিমাখন কণ্ট্ৰল হয় মানে মেইন হৰি মন্দিৰ হয় এইটো আৰু হৰি মন্দিৰৰ কাষতে আছে বৰঙণি সংগ্ৰহ উপ সমিতি মানে 91 সংখ্যক ৰাস মহোৎসৱৰ ইয়াতে মানে উপ সমিতি থাকিব বৰঙণি সংগ্ৰহ কৰা হয় ও মানুহ মানুহৰ সমাগত নলবাৰী আজি মুখৰিত ৰাস পূৰ্ণিমাৰ চন্দ্ৰমাই ৰাস ধূলি কৰে আলোকিত ওই যে নলবাৰী ৰাস আমাৰ নলবাৰী ৰাস ও নলবাৰী ৰাস আমাৰ নলবাৰী ৰাস এইফালে গোটেই মূৰ্তিবোৰ আছে আৰু যিবোৰ মানে এইফালে ঠায়ে ঠায়ে স্থাপন কৰা হ'ব এই গোটেই ঘৰবোৰত পূৰা একদম ক'ৰবাত শ্ৰীকৃষ্ণৰ লীলা দেখিব ক'ৰবাত মহাদেৱক দেখিব ক'ৰবাত আকৌ কিবা মানে ৰামে কিবা কৰি আছে তেনেকুৱা দেখিব তো মানে গম পায় আৰু মানে ৰাস আকাৰত মানে মূৰ্তিবোৰ চোৱা হয় আৰু ইলেক্ট্ৰনিকৰ ওপৰত ভিত্তি কৰি ইয়াতে কিবা এটা বনাই আছে চাগে পানীৰ বস্তু হ'ব মানে এইফালে প্লাষ্টিক চাষ্টিক পাৰাই আছে ন তো মানে হ'লেহে গম পাম ইয়াত কিবা মূৰ্তিয়ে থাকিব কিন্তু কি মূৰ্তি হয় পিছত গম পাম মানে চাগে কিবা পানী ৰ'ব চাগে আৰু এনেকৈ তীব্ৰগতিত নলবাৰী ৰাসৰ প্ৰস্তুতি চলি আছে আৰু চলি থাকিব বাৰু কাৰণ 15 তাৰিখৰ পৰা তেতিয়াহে আমি ৰাস উপভোগ কৰিব পাৰিম আৰু বাকীখিনি 15 তাৰিখে গম পাম মানে ভাল লাগিল আৰু এই প্ৰস্তুতিখিনি চাইও ভাল লাগে কেৱল ৰাস চালেই নহয় তো এতিয়া ঘৰৰ ফালে ওলাই যাওঁ এইফালে মানে আমাৰ অস্তাদ ভাই আছে তো অস্তাদ ভাইক লৈ পূৰা একদম ওলাই যাওঁ আৰু সন্ধিয়াত এনেকৈ ৰাসৰ প্ৰস্তুতি চাই ৰাতি আহি গ'লো গোবুদা চাবলৈ বুলি মানে ইয়াতে যি ছিংগাৰ আছে বিনোদ কলিতা তো আমাৰ কাষতে হয় মানে ৰৌমাৰীত তো তাতে গোবুদা চাবলৈ আহি গ'লো মানে সেই ভিতৰৰ ফালে ষ্টেজ আছে তাত মানে ছিংগাৰ আছে আৰু এনেকৈ হীৰামণিৰ পিছতে পুৰা একদম আমাৰ বিনোদদা উঠি গ'ল আৰু বিনোদদাকতো আপোনালোকে জানেই বিনোদদাৰ প্ৰগ্ৰেম বুলি ক'লে এইমাত্ৰ গছৰ ওপৰত থাকিব এইমাত্ৰ বাহত থাকিব মানে ষ্টেজতে নাথাকে ৰাইজৰ মাজতে থাকে মানে বেছিকৈ বিনোদদাক লগ পালো আৰু বিনোদদাক এটা কথা সুধিব এই গছৰ যোৱা যষ্টো ক'ত পায় বিনোদদাই এইমাত্ৰ গছৰ ওপৰত এইমাত্ৰ বাহত এইমাত্ৰ ষ্টেজত তো মানে এই যষ্টোবোৰ পৰা আহে মানে ধৰি লওক ষ্টেজৰ পৰা যায় ডাইৰেক্ট একদম ৰাইজৰ মাজত তাৰপিছত ধৰি লওক কেতিয়াবা বাগানতো উঠি গ'ল মানে এই যিটো যষ্ট এই যষ্টোবোৰ পৰা পায় নাই নাই এইটো মানে কেনেকুৱা যে ৰাইজৰ মাজত যোৱাটো ডাঙৰ কথা নহয় কাৰণ এটা কথা মনত ৰাখিছোঁ যে সৰু মানুহজনৰ লগত যদি মই মিলি যাওঁ সেইটো ৰিয়েল হিৰোটো যদি ডাঙৰৰ লগত সদায় ইমান দেখাই ইয়েছ মই ষ্টেজত থাকিম মই ষ্টেজত চাওক মোক সেইটো কিন্তু ৰিয়েল হিৰো নহয় মানে কি ৰাইজৰ মাজত আহিব লাগিব সকলো মিলিব লাগিব কিন্তু জীৱনটো কি আজি আছোঁ কালি সেইটো বিচাৰোঁ আৰু মই মই বেছি নাজানো বাৰু বা গীতৰ ক্ষেত্ৰত বা বহুত কথা নাজানো কিন্তু যিখিনিয়ে মানুহে লৈছে সেইটোৱে তো এয়াই আছিল ৰাসৰ প্ৰস্তুতি আপোনালোকে কৈ আছিল ন ৰাসৰ প্ৰস্তুতিৰ এটা ভিডিঅ' লাগে মানে প্ৰতিবাৰ দিওঁ ন তো এইবাৰো দি দিলোঁ সেইবাবে মাজত মাত্ৰ 4 দিন আছে আৰু তো আপোনালোকে আহি যাব নলবাৰী ৰাস চাবলৈ বুলি যিবোৰ নলবাৰীৰ বাহিৰৰ পৰা ঠাই আছে মানে নলবাৰীবাসীতো থাকিবই ৰাসত বাকী নলবাৰীৰ বাহিৰৰ পৰা চোৱা সকলো মানুহকে মই ৰাসলৈ নিমন্ত্ৰণ জনালোঁ তো আপোনালোকে আহিব আমাৰ নলবাৰী ৰাসক লগ পাম মানে কিবা এটা গৌৰৱ কৰোঁ নলবাৰীৰ এই ডাঙৰ ৰাসখন হয় আৰু হায়েষ্ট ডাঙৰ উৎসৱ আৰু নলবাৰী তো আহিব মোক কল কৰিব লগ পাম একেলগে ৰাস চাম একেলগে খাম একেলগে ঘূৰিম দিয়ক এই ডাঙৰ চাৰ উঠিম একেলগে আহিব